कोकराझार जिले में आज से दो दिवसीय जिला स्तरीय खेल महारण की शुरुआत हुई। बीटीआर चीफ प्रमोद बोड़ो ने इस खेल महारण का शुभारंभ किया। इस प्रतियोगिता में तीन निर्वाचन क्षेत्रों के 500 से भी अधिक खिलाड़ी भाग ले रहे हैं। खेल महारण में एथलेटिक्स, फुटबॉल, कबड्डी और वॉलीबॉल प्रतियोगिताएं होंगी। যোৱা 15 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা খেল মহাৰণৰ আজি কোকৰাঝাৰৰ ডিষ্ট্ৰিক্ট পৰ্যায়ৰ খেল আৰম্ভ হৈছে আৰু ইয়াত মানে আমাৰ ফুটবল, ভলীবল, কাবাডী আৰু এথলেটিক্স ইয়াত প্ৰায় 700 আমাৰ খেলুৱৈসকলে অংশগ্ৰহণ কৰিব আৰু আগৰ পৰাই জানে কোকৰাঝাৰ ডিষ্ট্ৰিক্টখন খেলত বহুত আগবাঢ়া, বিশেষকৈ ফুটবল আৰু বিভিন্ন আৰ্চাৰী বিভিন্ন খেল ইয়াত নেশ্যনেল ইণ্টাৰনেশ্যনেল প্লেয়াৰ বহুত খেলি আহিছে আৰু এতিয়া যিটো প্ৰতিভা মই দেখিবলৈ পাইছোঁ আমাৰ ল'ৰা ছোৱালীৰ মাজত খুব ভাল দেখিবলৈ পাইছোঁ।